অতি দুর্ভাগ্যজনক বিষয়, গুৱাহাটী কাহিলিপাড়া জিতু হাজরিকা বলে এজন সাধারণ লোক এপিডিসিএলর খুঁটা এটা উভালি পড়ি তেওঁৰ গাত পড়ার লগেলগে মৃত্যুমুখত পড়েছে। এই কথাটো এটা আরম্ভণিহে হয়েছে। মই ভাবো যে অসমত এনেকুৱা ঘটনা আৰু হ'ব, কাৰণ ইয়াৰ মূল কাৰণটো হৈছে এপিডিসিএলৰ লগত অসমৰ বাহিৰা কোম্পানীবোৰ আহি, অসমত আজি বাহিৰা কোম্পানীবোৰ আহি এপিডিসিএলৰ বৰ্তমান বিদ্যুৎ খুঁটা পুতি থকা দেখা পোৱা গৈছে। আঁচনি অনুসৰি ড্ৰয়িং প্লেন এষ্টিমেটৰ মতে প্ৰত্যেকটো পকী খুঁটাৰ তলত 105 কেজিকৈ চিমেণ্ট শিলবালিৰে একদম পকা কৰিব লাগে গোটেই তলত। তাৰোপৰি SP76 যিটো ষ্টিল পোল পতা হৈছে সেই খুঁটাটোত 5 বেগকৈ চিমেণ্ট তলত দিব লাগে, অৰ্থাৎ শিলবালিৰে বোল্ডাৰ পিচিং কৰিব লাগে তলত। কিন্তু দেখা পোৱা গ'ল APDCLৰ লগত বিভাগৰ অভিযন্তাসকল আৰু ঠিকাদাৰৰ গোপন বুজাবুজি মিটিৰালিৰ বাবে আজি জিতু হাজৰিকাৰ নিচিনা এজন সাধাৰণ লোকৰ মৃত্যু হৈছে। ই কেৱল আৰম্ভণিহে হৈছে। অসমত এতিয়া হাজাৰ হাজাৰ কোটি টকাৰ গোটেই অসমত RDSS আৰু AIIB বুলি দুখন আঁচনি অসমত চলি আছে। গোটেই অসমৰ বাহিৰৰ ঠিকাদাৰে এই গোটেই অসমত বৰ্তমান বিদ্যুৎ খুঁটা পুতি আছে। এই খুঁটাবোৰ যেতিয়া পুতি আছে আঁচনি অনুসৰি, কিন্তু কোনো এটা খুঁটাৰ তলতে তেওঁলোকে চিমেণ্ট প্ৰয়োগ কৰা নাই। বিজ্ঞানসন্মতভাৱে এটা খুঁটা ওজনতকৈ তলৰ অংশটো বেছি থাকিব লাগে, অৰ্থাৎ শিলবালিৰে তলৰ অংশটো চিমেণ্টেৰে পকী কৰিব লাগে। কিন্তু কোনো এখন জিলাত কোনো এটা খুঁটাত ঠিকাদাৰে এই কামটো কৰা নাই, যাৰ পৰিণতি জিতু হাজৰিকাৰ দৰে এজন সাধাৰণ লোক উভালি পেলাই এটা খুঁটা তেওঁৰ গাত পৰাৰ লগে লগে তেওঁ মৃত্যুবৰণ কৰিছে। এই গোটেই ঘটনাটোৱে মাননীয় মুখ্যমন্ত্ৰীক, কিন্তু আচলতে বিদ্যুৎ বিভাগে যে দুৰ্নীতি কৰিছে এই কথাটো কিন্তু ফোপলা স্বৰূপটো ওলাই পৰিছে। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম যে APDCLত বৰ্তমান অসমত চলি থকা AIIB আৰু RDSS যি আঁচনি অসমৰ বাহিৰা ঠিকাদাৰে কৰি আছে, তেওঁলোকৰ কৰা কামবোৰৰ লগত বিভাগৰ অভিযন্তাসকলে মিলি দুৰ্নীতি কৰাৰ বাবে আজি জিতু হাজৰিকাৰ নিচিনা এজন সাধাৰণ লোকৰ মৃত্যু হৈছে। গতিকে মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ কৰিম, অনতিপলমে অসমত চলি থকা এই গোটেই কামবোৰ, বিদ্যুতৰ খুঁটাবোৰ, বৰ্তমান পুতি থকা খুঁটাবোৰ তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে।